ভাই যা হ বুকত খাবতি ধরি বুকত খাবতি ধরি হ অনুমতি পাই কুখে হরই না থাকি না আৰু লগে লগে দক্ষিণ পশ্চিম দিশলৈ আৰু তাৰ পিছত অ তাৰ পিছত পূব দিশে গমন কৰিলা ভাগৰি প এক বৃক্ষৰ তলে কুখে এক বৃক্ষৰ তলে কুখে আৰু আনফালে সেই নগৰাজ্যত হাতে বস্ত্ৰ Thank you.